Hello everyone, welcome back my YouTube channel. আজি আইছো আমি বিয়া খাবলৈ বুলি সকলো মই গাড়ীৰ পৰা ভিডিঅটো ষ্টাৰ্ট কৰিছোঁ যেতিয়া ওলাওঁতে মানে বহুতখিনি সময় যায়গৈ মা বেটি আৰু ভাতি যাইছোঁ আমি আজি ভিডিঅটো বহুত এনজয়মেণ্ট হ'ব প্লিজ স্কিপ নকৰাকৈ ভিডিঅটো শেষলৈকে চাই যাব আৰু প্ৰথমতে কৈ থওঁ যিবিলাকে মোৰ ভিডিঅটো চাই ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো টিপি থ'ব যাতে ন'টিফিকেশ্যন পায় আৰু সকলো ভাল ভাল ভিডিঅ'বিলাক চাই যাব পাৰে চ' ভিডিঅ'টো আৰম্ভ কৰোঁ বোলক এয়া বিয়াঘৰ আহি পাইছোঁহি পাই পানি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিমানখিনি পাৰোঁ ভিডিঅ'টো আপোনালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম চাই যাব ভিডিঅ'টো শেষলৈকে কইনাৰ লগত ফটো মাৰিবলৈ লৈছোঁ পজ দিছোঁ যাতে হৈ যায় মোৰ বিয়াত কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্টত জনাবলৈ নাপাহৰিব চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ডেইজি ব্লগৰ এক অন্য সদস্য হৈ পৰিব আৰু লগতে বেল আইকনটো টিপি থ'ব যাতে ন'টিফিকেশ্যনবিলাক পাই থাকে আগলৈ ভাল ভাল ভিডিঅ'বিলাক চাই থাকিবলৈ চ' থেংক ইউ চ' মাছ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ আকৌ লগ পাম আজিলৈ বাই বাই